মই খুব ভয় খাইছিলোঁ যে মোৰ হ'ব নাই অলপ ভয় খাইছিলো তাৰপিছত খুব ভাল লাগিছে মানে মই যিমানখিনি কষ্ট কৰিছিলোঁ তাৰ ফল পাই কিনে মোৰ খুবেই হয় মই মোৰ ডেৰ বছৰীয়া বৈচা আছিলে এতিয়া দুবছৰ হৈ গ'ল চ' মই তাৰ লগতে মানে মই আৰু মোৰ হাজবেণ্ড আমি তিনিওজন থাকিছিলোঁ আৰু তেনেকৈয়ে তাক লগত লৈ কিনে পঢ়াৰ নিচিনাই হৈছে যেতিয়া শুই যায় তেতিয়া পঢ়োঁ যেতিয়া মানে সি কোনোবাই ৰাখি দিয়ে তেতিয়া পঢ়োঁ মোৰ হাজবেণ্ডে ৰখা সময়ত মই পঢ়ি দিওঁ চ' তেনেকৈয়ে পঢ়িছোঁ মাজে মাজে হেডফোন লগাই লগাই পঢ়ো হেডফোনত মানে মই ইউটিউব চেনেলবোৰৰ যিবোৰ মানে নিউজ বাইকচ আহে বা যিবোৰ মানে কিছুমান টপিকছ বুজাই চ' তেনেকৈ সেইবোৰ মানে মই পঢ়িছোঁ হয় নহয় কচিং নহ'লে যে নহ'ব মই এইটো কেতিয়াও ভবা নাছিলোঁ আৰু মই সেইটো মানে মানো যে কোচিং নহ'লেও আপুনি পাৰিব আপুনি নিজে ডিটাৰমাইণ্ড হ'ব লাগিব নিজৰ চেল্ফ ষ্টাডি কৰিব লাগিব তেতিয়াহে হ'ব আপুনি অকল কোচিং বহুতে কোচিং লয় কিন্তু স্কিল নাপায় মই যিটো দেখিছোঁ আৰু পিছতো মানে দেখিছোঁ যে বহুতে কোচিং লয় তাৰপিছতো নাপায় বহুতে কোচিং নোলাই কিনেও পায় মানে উইচ অনলি মিনচকে যেতিয়া আপুনি নিজে ভালকৈ কষ্ট কৰি পঢ়িব তেতিয়াহে হ'ব এইটো কোচিং লোৱা নোলোৱাৰ লগত সিমান এটা হ'ব নাই অলপ ভয় খাইছিলো

সি মই আৰু মোৰ হাজবেণ্ড আমি তিনিওজন থাকিছিলোঁ আৰু তেনেকৈয়ে তাক লগত লৈ কেনে পঢ়াৰ নিচিনাই হৈছে সি যেতিয়া শুই যায় তেতিয়া পঢ়োঁ যেতিয়া মানে সি কোনোবাই ৰাখি দিয়ে তেতিয়া পঢ়োঁ মোৰ হাজবেণ্ডে ৰখা সময়ত মই পঢ়ি দিওঁ চ' তেনেকৈয়ে পঢ়িছোঁ মাজে মাজে হেডফোন লগাই লগাই পঢ়োঁ হেডফোনত মানে মই ইউটিউব চেনেলছবোৰৰ যিবোৰ মানে নিউজ বাইকছ আহে বা যিবোৰ মানে কিছুমান টপিকছ বুজায় চ' তেনেকৈ সেইবোৰ মানে মই পঢ়িছোঁ তেনেকৈ পঢ়িছোঁ আৰু হয় হয় কোচিং নহ'লে যে নহ'ব মই এইটো কেতিয়াও ভবা নাছিলোঁ আৰু মই সেইটো মানে মানো যে কোচিং নহ'লেও আপুনি পাৰিব আপুনি নিজে ডিটাৰমাইণ্ড হ'ব লাগিব নিজৰ চেল্ফ ষ্টাডি কৰিব লাগিব তেতিয়াহে হ'ব আপুনি অকল কোচিং বহুতেই কোচিং লয় কিন্তু স্কিল নাপায় হয় আপুনি এটা মটিভেটেড থাকক আৰু সদায় মানে পঢ়ি যাওক সদায় হাৰ্ডৱৰ্ক কৰি যাওঁ এইটো ডেফিনেটলি আপুনি পাব